হ্যালো এভরিওয়ান, স্বাগত জানাইছো মোর আন এটা নতুন ভিডিওলৈ। কি খবর আপনাদের? আশা করছো সকলোরে ভাল, আমারও ভালেই। আর আজি লৈ আহিছো মই দুবিধ পিটিকার রেসিপি। ঠান্ডা দিনত পুরা পিটিকা খোৱাৰ মজাই বেলেগ নহয় জানো। কোনে কোনে পিটিকা খাই ভাল পায় বাৰু কমেন্ট করে জানাবছো। আর যদিহে মোৰ ভিডিও সমূহ চাই ভাল পায় তেন্তে লাইক, কমেন্ট, শেয়ার এন্ড সাবস্ক্রাইব করে দিবলৈ নাপাহৰিব। আর আজির ভিডিওটো যদিহে চাই ভাল পায় তেন্তে লাইক এটা করে দিব আর ভিডিওটো শেষলৈকে চাই থাকিব। তেন্তে বলক মই কেনেকৈ বনাইছো তাকে আপোনালোকক দেখুৱাও। পিটিকা কৰিবৰ কাৰণে এয়া এফালে বেঙেনা আলু কেইটামান আৰু বিলাহী এটা ধুনীয়াকৈ জুইত পুৰি ললোঁ। আৰু এতিয়া গৰমে গৰমে বেঙেনাটোৰ বাকলিখিনি গুচাই লওঁ। এয়া এফালে বেঙেনাটোৰ বাকলিখিনি গুচাই আছোঁ। বেঙেনাটোৰ বাকলিখিনি গুচাই হৈ গ'ল আৰু এতিয়া ইয়াত ঠাৰিডাল কাটি লৈছোঁ। এইটো বেঙেনাটো এতিয়া বাতি এটাত লৈ লৈছোঁ আৰু এইফালে এতিয়া আলুকেইটাৰ বাকলিকেইটাও গুচাই ল'ব লাগিব। আলুকেইটাৰো বাকলিখিনি ধুনীয়াকৈ গুচাই লওঁ। আলু আৰু বেঙেনা দুইখিনি লগতে পিটিকা কৰিম। আৰু এতিয়া বিলাহীটোৰো বাকলি এৰুৱাই ল'ব লাগিব। জুইত পোৰাৰ কাৰণে অলপ বেছিকৈয়ে কোলা হৈ যায়, কিন্তু জুইত পোৰাৰ সোৱাদটো বেছি হয় গেছত পোৰাতকৈ। আৰু এইফালে বিলাহীটো এক্সট্ৰাকৈ পিটিকা কৰিম আৰু বেঙেনা আৰু আলুখিনি লগতে কৰিম। আৰু এতিয়া ইয়া বিলাহীত দিছোঁ আধা কুটি কুটি দিছোঁ সৰু সৰুকৈ। আৰু একেলগতে বেঙেনা আৰু আলুটো আধা কাটি দিছোঁ। আৰু এতিয়া দিছোঁ কেঁচা পিঁয়াজ। কেঁচা পিঁয়াজ এনেকৈ মিহি মিহিকৈ কাটি দিব লাগিব। আলু আৰু বেঙেনাত দি লৈছোঁ। দুয়োটা পিটিকা যিহেতুকে লগতে কৰিম আৰু সেইকাৰণে একেলগতে দুইফালে কাটি আছোঁ। আৰু এতিয়া ইয়াত বিলাহীটো কাটি দিছোঁ কেঁচা পিঁয়াজ। পিঁয়াজ কাটি হোৱাৰ পিছত এতিয়া দিছোঁ ইয়াত কেঁচা জলকীয়া। জলকীয়াটো আপোনালোকে নিজৰ মতে দিব কিমান জ্বলা খায়। কেঁচা জলকীয়া এনেকৈ সৰু সৰুকৈ কাটি দিছোঁ। পিটিকা আৰু চাটনিত জ্বলা অকণমান হ'লেহে ভাল লাগে নহয় জানো। আৰু তাৰ লগতে দিছোঁ এতিয়া ধনিয়াৰ পাত। ধনিয়াৰ পাতো এনেকৈ সৰু সৰুকৈ কাটি দিওঁ বিলাহীখিনিটো আৰু বেঙেনা আৰু আলুটো লগতে দি ল'ম। এয়া এতিয়া বেঙেনা আৰু আলু পিটিকা কৰিবৰ কাৰণে ইয়াতো এতিয়া ধনিয়াখিনি কাটি দি লৈছোঁ। এতিয়া দিছোঁ সোৱাদ অনুসৰি নিমখ দিব লাগিব। এতিয়া ইয়াত নিমখ দি লৈছোঁ, লগতে দিম এতিয়া ইয়াত মিঠাতেল। ঠিক তেনেকৈয়ে বিলাহীটো এয়া দিছোঁ এতিয়া মিঠাতেল আৰু নিমখ দি ল'ম। গোটেইখিনি বস্তু দি হৈ গ'ল আৰু বস্তুখিনি দি লোৱাৰ পিছত এতিয়া হাতেৰে ধুনীয়াকৈ পিটিকা কৰি ল'ব লাগিব। এয়া পিটিকি ল'লোঁ বিলাহীখিনিও আলু আৰু বেঙেনাখিনিও আৰু আমাৰ এয়া পিটিকা ৰেডি হৈ গ'ল। ভিডিঅ'টো চাই কেনেকুৱা পালে বাৰু জনাবচোন। আৰু আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ আকৌ লগ পাই আছোঁ। তেতিয়া আজিলৈ আহিছোঁ, বাই বাই।